অসমক অসমৰ সহ্য বীৰ্যৰ প্ৰতীক মহাবীৰ লাচিত বৰফুকন আমাৰ মাজত উপস্থিত হ'লহি। ফুৰক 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 মহাবীৰ মহাপৰাক্ৰমী লাচিত বৰফুকন আমাৰ মাজত উপস্থিত হ'লহি। ফুৰক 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 সৈন্য যুদ্ধত জিকিবই লাগিব, জিকিবৰ বাবে আমাৰ ৰণ কৰিছো। ৰণত জিকিবৰ বাবে আমি গড় বান্ধিছো, আৰু এই গড়ৰ কাম যদি সম্পূৰ্ণ নহয় আমি ৰণত জিকিম কেনেকৈ মোমাই? এই অতি সোনকালে গড়ৰ কাম হৈ যাব, হৈ যাব, হৈ যাব। মই মনত আছিলে মোমাই, মোগলৰ লগত যুঁজি যুঁজি ভাগৰি পৰি ৰাজবন্তী আতন গুহাগুহাই হীৰাধাৰী ঘাটৰ সন্ধিৰ চুক্তি কৰিছিল, আৰু সেই চুক্তি অনুসৰি স্বৰ্গদেউ জয়ধ্বজ সিংহৰ একমাত্ৰ কন্যা ৰমণী গাভৰুৱাই আমি ভাবোঁ যে আমাৰ ৰাইজেও অংশগ্ৰহণ কৰিব। আৰু এই সপ্তাহ যিটো আমাৰ কাৰ্যসূচী আছে আমাৰ মহাবীৰ লাচিত বৰফুকনৰ জন্মদিৱস পাতিবলৈ, সকলোৱে য'ত অংশগ্ৰহণ কৰে আৰু আমাৰ এই প্ৰকল্পটো য'ত ছাকচেছফুল হয় সেইটো আমাৰ অনুৰোধ। জন্ম জয়ন্তী লৈ আজি আমি 18 তাৰিখে আজি প্ৰথম আমাৰ মাৰ্চ পাষ্টটো এতিয়া আমি আৰম্ভ কৰিছোঁ। আমি ত্যাগক্ষেত্ৰৰ পৰা আৰম্ভ কৰি আমি এতিয়া আহি পেলাই এই কৌতিনিয়ালি পাইছোঁ। ইয়াতে মাৰ্চ পাষ্টৰ প্ৰথম আমি ষ্টপ কৰিছোঁ, কৰি লৈ ইয়াতে এতিয়া ব্ৰেণ্ডৰ ডিছপ্লে হ'ব, অতি সুন্দৰ ডিছপ্লে হ'ব। সকলোৱে এইখিনি কৰাৰ পিছত ইয়াৰ পিছত আমি আকৌ মাৰ্চ পাষ্টৰ আগুৱাই নি পেলাই মালপানী চাৰিআলি হৈ ঘূৰি আকৌ আমি ত্যাগক্ষেত্ৰলৈকে যাম। টোটেল কেইটা প্লাটুনে আপোনালোকে অংশগ্ৰহণ কৰিছে? আমাৰ সৰ্বমুঠ 10টা প্লাটুনে ইয়াতে অংশগ্ৰহণ কৰিছে, অতি উৎসাহে কৰা হৈছে গোটেইখিনি। আৰু এইটো আমাৰ আৰম্ভণি, আজি এসপ্তাহযোৰা কাৰ্যসূচী আজি প্ৰথম আৰম্ভণি হৈছে। প্ৰথমতে আমি বেণ্ড পাৰ্টিৰ সৈতে আৰম্ভ কৰিম। এতিয়া আমি সকলোকে অনুৰোধ কৰিছোঁ এতিয়া সকলোকে যাতে আমাৰ বেণ্ড পাৰ্টি আমাৰ ডিছপ্লে হয়, সকলোৱে উপভোগ কৰে আৰু লগতে তেওঁলোকক যাতে উৎসাহিত কৰে। নিশ্চয়।